নমস্কাৰ বন্ধু বান্ধৱীসকল আজি আমি আলোচনা কৰিম এল পি আৰু ইউ পি পাঁচ হাজাৰ পাঁচশ পঞ্চাছটা পদৰ কাট অফৰ সম্পৰ্কত আপোনালোকে নিশ্চয় জানে বৰ্তমান এক্সট্ৰা কাৰিকুলাৰ এক্টিভিটিসমূহৰ ডকুমেণ্ট ভেৰিফিকেশ্যন চলি আছে আৰু বিভিন্নজন প্ৰাৰ্থীৰ মনত চিন্তা হৈছে যে এই এক্সট্ৰা কাৰিকুলাৰ এক্টিভিটিত যি ওঠৰশতকৈ অধিক প্ৰাৰ্থী ওলাইছে তেওঁলোকে কাট অফত যথেষ্ট প্ৰভাৱ বিস্তাৰ কৰিব নেকি তেওঁলোকে এক্সট্ৰা কাৰিকুলাৰ এক্টিভিটিত যথেষ্ট নম্বৰ পাব আৰু তাৰ ফলত কাট অফ যথেষ্ট বাঢ়ি যাব নেকি আৰু দ্বিতীয়তা কাৰণ হ'ল যিটো ঝাৰখণ্ডৰ পৰা যিটো চলিছে ছুপ্ৰিম কোৰ্টত এষ্টেট ঝাৰখণ্ডেট ভাৰ্চেছ চি টেটৰ যিটো গোচৰ তাৰ শুনানি সম্পূৰ্ণ হৈছে আৰু ৰায়দান ৰিজাৰ্ভ ৰাখিছে তাৰ ফলত কোনটো পক্ষত ৰায়দানটো আহে তাক লৈ বহু প্ৰাৰ্থী চিন্তিত হৈ আছে কিয়নো বহু চি টেট উত্তীৰ্ণ প্ৰাৰ্থী প্ৰাৰ্থীয়ে এই পাঁচ হাজাৰ পাঁচশ পঞ্চাছটা পদত আবেদন কৰিছে আপোনালোকে নিশ্চয় জানে ছুপ্ৰিম কোৰ্টৰ এটা জাজমেণ্ট যি পক্ষতে নাহক কিয় সমগ্ৰ ভাৰতবৰ্ষতে তাৰ প্ৰভাৱ বিস্তাৰ পৰে যদি চি টেটৰ সপক্ষত আহে তেতিয়াও সমগ্ৰ ভাৰতবৰ্ষতে তাৰ প্ৰভাৱ পৰিব যদি ষ্টেট টেট বা ঝাৰখণ্ড টেটৰ সপক্ষটো আহে তেতিয়াও সমগ্ৰ ভাৰতবৰ্ষতে প্ৰভাৱ পৰিব গতিকে তাত তাক লৈ চি টেট উত্তীৰ্ণ প্ৰাৰ্থীসকল যথেষ্ট চিন্তাত থকাটো স্বাভাৱিক গতিকে যিহেতু ন্যায়ালয়ত চলি থকা গোচৰ তাত দুয়োটা পক্ষই সবলভাৱে যুক্তি দাঙি ধৰিছে চি টেটৰ পক্ষৰ ফালৰ পৰাও সকলো কথা তন্নতন্নকৈ দাঙি ধৰিছে মহামান্য ছুপ্ৰিম কোৰ্টত ঠিক একেদৰে ঝাৰখণ্ড টেটৰ ফালৰ পৰা তেওঁলোকৰ সবল যুক্তি দাঙি ধৰিছে এতিয়া সকলোখিনি ডকুমেণ্টেশ্যন তেওঁলোকে ভালদৰে চাইছে সেইকাৰণে ৰায়দানটো ৰিজাৰ্ভ ৰাখিছে সকলোখিনি তথ্য পাতি চাইছে আশা কৰা হৈছে অতি সোনকালেই তাৰ ফলাফলটো আহিব যেনেদৰে এন আই এছ ডি এডৰ ক্ষেত্ৰত ৰায়দানটো আহিলে সমগ্ৰ ভাৰতবৰ্ষত এটা প্ৰভাৱ পৰিল ঠিক একেদৰে এই ৰায়দানটোৱেও চি ডেট আৰু ষ্টেট টেডৰ ক্ষেত্ৰত ৰাজ্যসমূহৰ যি নিযুক্তি প্ৰক্ৰিয়া হৈ আছে সেই নিযুক্তি প্ৰক্ৰিয়াত এক ব্যাপক প্ৰভাৱ বিস্তাৰ কৰিব যি পক্ষতে নাহক কিয় চি ডেটৰ সপক্ষত আহিলেও প্ৰভাৱ বিস্তাৰ কৰিব যদি ষ্টেট টেডবিলাকৰ সপক্ষত আহে তেতিয়াও প্ৰভাৱ বিস্তাৰ কৰিব গতিকে এতিয়াই সেই বিষয়ত আমি অনুমানৰ ভিত্তিত ক'ব নোৱাৰোঁ কিন্তু এটা কথা যে দুয়োটা পক্ষই কিন্তু সবলভাৱে যুক্তি দাঙি ধৰিছে নিজৰ নিজৰ ক্ষেত্ৰত গতিকে এতিয়া আমি আলোচনা কৰিম যে যি এক্সট্ৰা কাৰিকুলাৰ এক্টিভিটিৰ ক্ষেত্ৰত যি সৰহসংখ্যক প্ৰাৰ্থী আছে বিশেষত্ব কালচাৰেলৰ ক্ষেত্ৰত বহু প্ৰাৰ্থী এবাৰ চিন্তাত পৰিছে কি কাৰণে বহু প্ৰাৰ্থীয়ে তেওঁলোকে যিসকল গ্ৰীণিচ বিহুৰ যিটো ৱৰ্ল্ড ৰেকৰ্ডৰ তাত পাৰ্টিচিপেট কৰা বহু প্ৰাৰ্থীয়ে তেওঁলোকে চাৰ্টিফিকেট পাইছিল গতিকে তেওঁলোকৰ ক্ষেত্ৰত যি ৰাজ্য চৰকাৰে যি ই চি এৰ কাৰণে এক্সট্ৰা কাৰিকুলাৰ এক্টিভিটি এল পি ইউ বি ডকুমেণ্ট ভেৰিফিকেশ্যনৰ কাৰণে যি তিনিজনীয়া কমিটি গঠন কৰি দিছে তেওঁলোকে এই এক্সট্ৰা কাৰিকুলাৰ এক্টিভিটিত এই বিহুৰ চাৰ্টিফিকেটসমূহক মান্যতা প্ৰদান কৰি তেওঁলোকক নম্বৰ দিবনে নিদিয়ে তেনেধৰণৰ বহু কথা আহিছে গতিকে সেইখিনি ভেৰিফিকেশ্যনৰ কাৰণে এছ অ' পি প্ৰকাশ কৰি তেওঁলোকে কামখিনি কৰিছে বুলি শিক্ষামন্ত্ৰী মহোদয়ে জনাইছিলে গতিকে ভেৰিফিকেশ্যনৰ ক্ষেত্ৰত যিসকলৰ দায়িত্বত আছে শিক্ষা বিভাগৰ বা ৰাজ্য চৰকাৰ যিসকলে তেওঁলোকে সকলোখিনি দিশ তন্নতন্নকৈ চাব বিজ্ঞাপনত কি আছে বিজ্ঞাপনত যদি আমি চাওঁ কালচাৰেলৰ ক্ষেত্ৰত কোনসকলে নম্বৰ পাব যেতিয়া কোনো এজন প্ৰাৰ্থীয়ে ৰাষ্ট্ৰীয় পৰ্যায়ত অসমক প্ৰতিনিধিত্ব কৰিব গতিকে বিহু ৱৰ্ল্ড ৰেকৰ্ডৰ ক্ষেত্ৰত সেই ক্ৰাইটেৰিয়াটো ফুলফিল হয় নে নহয় তেওঁলোক নম্বৰ পোৱাৰ যোগ্য হ'বনে নহ'ব সেই কথাখিনি যিসকল ভেৰিফিকেশ্যনৰ দায়িত্বত আছে তেওঁলোকে নিশ্চয় চাবি জাৰি চাব আৰু ইয়াৰ উপৰিও এন চি চিৰ ক্ষেত্ৰতো যথেষ্টখিনি প্ৰাৰ্থী আছে এন চি চিৰ ক্ষেত্ৰতো বিশেষতঃ বি চাৰ্টিফিকেট থকা বহু প্ৰাৰ্থী আছে তেওঁলোকে যিসকলে বি চাৰ্টিফিকেট আছে তেওঁলোকে তিনি নম্বৰ পাব আৰু চি চাৰ্টিফিকেট থকা প্ৰাৰ্থীৰ সংখ্যা কম যিহেতু চি চাৰ্টিফিকেটখন সহজে নাপায় গতিকে চি চাৰ্টিফিকেট থকাসকলে পাঁচ নম্বৰ পাব আৰু স্পৰ্টছৰ ক্ষেত্ৰতো তেনেদৰে অসমক ৰাষ্ট্ৰীয় পৰ্যায়ত প্ৰতিনিধিত্ব কৰা চাৰ্টিফিকেট থাকিব লাগিব গতি তেতিয়া তেওঁলোকে পাঁচ নম্বৰ পাব গতিকে সময়ত দেখা যাব কিমান সংখ্যক প্ৰাৰ্থী ওলায়গৈ এই ওঠৰশতকৈ অধিক প্ৰাৰ্থীৰ ভিতৰত বহুতেই হয়তো তেওঁলোকৰ যিকোনো চাৰ্টিফিকেট তাত আপলোড দিছিল গতিকে ভেৰিফিকেশ্যন কমিটিয়ে সকলোখিনি চাব সেইটো আমাৰ আলোচনাৰ বিষয় নহয় কিন্তু প্ৰাৰ্থীসকল চিন্তাত থকাটো স্বাভাৱিক যিদৰে এল পি আৰু ইউ পিৰ ক্ষেত্ৰত এইবাৰ কাট অফ কমি যোৱাৰ বহুকেইটা কাৰণ আছিল ঠিক একেদৰে ই চি এৰ এক্সট্ৰা কাৰিকুলাৰ এক্টিভিটি যদি বহুসংখ্যক প্ৰাৰ্থী ওলায় কাট অফত বাঢ়ি যোৱাৰো ই এটা কাৰণ হ'ব নেকি এনেদৰে বহু প্ৰাৰ্থী তেওঁলোক দুঃচিন্তাত ভুগিছে যেনেদৰে এল পি ইউ পিৰ ক্ষেত্ৰত এইবাৰ এন আই এছৰ ক্ষেত্ৰ ডি এল এডৰ যিটো চুপ্ৰিম কোৰ্টৰ ৰায়দান আহিল গতিকে সেই ৰায়দানটো অহাৰ পিছত এটা প্ৰভাৱ পৰিল ইয়াৰ উপৰিও কনটেক্সইল টিচাৰসকলৰ নিযুক্তি হৈ গ'ল ৰেগুলাৰ তেওঁলোকেও আবেদন কৰাসকল ভেৰিফিকেশ্যনতে নাযাব এনেকুৱা ধৰণৰ কাৰণো আছে যিবিলাকৰ কাৰণে কাট অফ কমি যাব বি এড এল পিৰ ক্ষেত্ৰত বাদ পৰিল চুপ্ৰিম কোৰ্টৰ ৰায়দান অনুসৰি গতিকে যেনেদৰে কাট অফ কমি যোৱাৰ বহুখিনি কাৰণ আছে ইয়াৰ উপৰি চিটেটৰ এল ওৱান এল টুৰ ক্ষেত্ৰতো মিছ মেচিঙৰ ক্ষেত্ৰত আপোনালোকে বি টি চিত দেখিছে তেওঁলোকে বহু প্ৰাৰ্থী তেনেকৈ এল ওৱান এলটোৰ প্ৰসংগটো আছে গতিকে এতিয়া নতুনকৈ যিসকলে চিটিএত কৰিব তেওঁলোকে কিন্তু এল ওৱান আৰু এল টুৰ যাতে মিছমেচ নহয় আবেদন কৰিব সেইখিনিও চাই ল'ব আৰু বহু প্ৰাৰ্থীয়ে তেওঁলোকে এতিয়া ই চি এৰ নম্বৰখিনি ধৰিলে কেনেধৰণৰ কাঠ অফ হ'ব তাৰ বিষয়ে বিশ্লেষণ আগবঢ়াবৰ কাৰণে কৈছে কিন্তু বৰ্তমান যিহেতু ভেৰিফিকেশ্যনটো শেষ হোৱা নাই এই এক্সট্ৰা এক্টিভিটি গতিকে সেই সম্পৰ্কত আমি এতিয়াই আলোচনা নকৰো বুলি ভাবিছোঁ গতিহে প্রার্থী সকল দুটা মুখ্য কারণ চিন্তা আছে যে এক্সট্রা কারিকুলার এক্টিভিটিত যথেষ্ট সংখ্যক প্রার্থী ওলায় এই নম্বরটা পুর ক্ষেত্রে যথেষ্ট ধরনের একটা এডভান্টেজত কাট অফ যথেষ্ট হাই হয়ে যাব বহুতে ভাবিছে গিয়ে সেই কথা আর দ্বিতীয়তে এই যে ঝারখণ্ডত এস্টেট স্টেটেড বা ঝারখণ্ডে ভারতের সিটেডের যদি সুপ্রিম কোর্টত গোচৰ চলিল তার মাত্র ফাইনাল জাজমেন্ট দিবলৈ আছে রিজার্ভ কৰি রাখিছে তাত কি ফলাফল তাক লৈ চিন্তিত হয়ে আছে গতিকে আমি ভাবো এই এতিয়া সকলোখিনি প্ৰাৰ্থী চি টেটৰ প্ৰাৰ্থীয়ে হওক বা অসম ষ্টেটৰ প্ৰাৰ্থীয়ে হওক সকলো এক হৈ থাকিব লাগে ন্যায়ালয়ৰ পৰা ৰায়দানটো আহিলে আপোনালোকে নিশ্চয় গম পাব আৰু ষ্টেটবিলাকলৈ অৰ্ডাৰটো আহি যাব যাৰ পক্ষতে নাহক কিয় গতিকে বৰ্তমান সময়ত ৰায়দান নোহোৱাকৈ আপোনালোকে বিচলিত নহ'ব যেনেদৰে এতিয়া সকলোখিনি এডভাৰটাইজমেণ্ট প্ৰকাশৰ ক্ষেত্ৰতে সকলো একেলগ হৈ কাম কৰিছিলে এন আই এছৰ ক্ষেত্ৰতো তেওঁলোকে এন আই এছৰ প্ৰাৰ্থীসকলো উচ্চতম ন্যায়ালয়ত গোচৰ বিলাক চলি আছে তেওঁলোকৰ ৰিভিউ পিটিশ্যনে হওঁক বা তেওঁলোকৰ গোচৰ চলি আছে তেওঁলোকো পুনৰ যাতে তেওঁলোকৰ চাৰ্টিফিকেটখন ভেলিড কৰিব পাৰে বা তেওঁলোকৰ ফ্ৰেছ নিযুক্তিত তেওঁলোকে আবেদনৰ সুযোগ পায় সেইকাৰণে তেওঁলোকে প্ৰচেষ্টা অব্যাহত ৰাখিছে গতিকে বৰ্তমান সময়ত আমি এটা কথাই ক'ব বিচাৰোঁ যে ভেৰিফিকেশ্যনটো সফলভাৱে হৈ যাওক এক্সট্ৰা কাৰিকুলাৰ এক্টিভিটিৰ ভেৰিফিকেশ্যনৰ পিছতেই জেনেৰেল কেণ্ডিডেটসকলৰ কাৰণেও ভেৰিফিকেশ্যনটো হ'ব আৰু তাৰপিছতে নিশ্চয় নতুন বিজ্ঞাপন প্ৰকাশ পাব আৰু যিসকলৰ নম্বৰ কম আছে বিশেষতঃ তেওঁলোকে ছিট এটৰ কাৰণে আবেদন কৰক যিহেতু ডিচেম্বৰৰ এক তাৰিখে এইবাৰ হ'ব আৰু অনলাইন আবেদন ইতিমধ্যে আৰম্ভ হৈ গৈছে এয়া তেওঁলোকে নম্বৰ বৃদ্ধিৰ এটা সুযোগ পাইছে গতিকে নতুনকৈ যি বিজ্ঞাপন প্ৰকাশ পাব যদি শিক্ষামন্ত্ৰী মহোদয়ে কোৱাৰ দৰে হয় আৰু মুখ্যমন্ত্ৰী মহোদয়ে যিহেতু কৈছে ডিচেম্বৰত মেধা তালিকা প্ৰকাশ পাব গতিকে ডিচেম্বৰৰ এক তাৰিখে চিটেত হৈ যাব গতিকে যদি ডিচেম্বৰ শেষৰ ফাললৈ এডভাৰটাইজমেণ্ট প্ৰকাশ পায় তেতিয়া এই ডিচেম্বৰ চিটেত উত্তীৰ্ণসকলো কিন্তু সুযোগ পোৱাটো নিশ্চিত গতিকে যিসকলৰ নম্বৰ কম আছে তেওঁলোকে নম্বৰ বৃদ্ধিৰ কাৰণে এটা সুযোগ তেওঁলোকৰ কাৰণে আহিছে বুলি ভাবি লৈ তেওঁলোকে পঢ়া শুনা কৰিব লাগে আৰু এডিয়াৰীৰ কাৰণেও বহুতো প্ৰিপেয়াৰেশ্যন চলাই আছে আচলতে দুঃচিন্তা কৰি কোনো লাভ নাই এতিয়া সকলোখিনি সঠিকভাৱেই হৈছে বুলি আমি ভাবিছোঁ কিয়নো অসম চৰকাৰেও বিশেষতঃ ভুৱা চাৰ্টিফিকেট ভুৱা ডিগ্ৰী সম্পৰ্কত কঠোৰ স্থিতি লৈছে আপোনালোকে নিশ্চয় গম পায় সেই সম্পৰ্কত শিক্ষামন্ত্ৰী মহোদয়ে মুখ্যমন্ত্ৰী মহোদয়ে কৈছে বা ডি ডাব্লিউ ডাইৰেক্টৰ বাইদেউ ঘোষণা কৰিছে গতিকে সকলোখিনি এটা সঠিক দিশত আগবাঢ়িছে বুলি আমি ক'ব পাৰোঁ গতিকে বিভিন্নজনে এই সম্পৰ্কত কমেণ্ট ছেকশ্যনত লিখিছিলে গতিকে আজি আমি এই কথাখিনি আপোনালোকলৈ আগবঢ়ালোঁ আপোনালোকে আপোনালোকৰ মতামত কমেণ্ট ছেকশ্যনত জনাবলৈ নাপাহৰিব প্ৰথমবাৰ কোনো চাষ্ট চেনেলটো ছাবস্ক্ৰাইব